পইচাকেইটা দিয়ক আৰু বাইকখন লৈ যাওঁতেও বাইক নমস্কাৰ বন্ধুসকল মই ডেকা বান্দৰ আজি মই এখন বাইক কিনিম কিন্তু নতুন বাইক নহয় দিয়ক ছেকেণ্ড হেণ্ড বাইক এখনহে কিনিম বহুত বছৰৰ পৰা ল'ম ল'ম বুলি ভাবি বাইক এখন ল'বই পৰা নাছিলোঁ কিন্তু এতিয়া অলপ সুবিধা পাওঁতেই ছেকেণ্ড হেণ্ড বাইক এখনকে ল'ম বুলি ভাবিছোঁ

অলপ সময়ৰ পাছত মই আৰু ল'ৰাটোৱে বাইকখন আনিবলৈ গ'লোঁ বাইকখন আমাৰ ওচৰৰে মানুহ এজনে বেচিব তাৰ পৰাই আনিবলৈ গৈ আছো ডেকা বান্দৰ পইচাকেইটা দিয়ক আৰু বাইকখন লৈ যাওঁ মই বাইকখন লৈ ঘৰলৈ উভতি আহিলো ৰাইজ দেউতাই বাইক কিনি চলাই চলাই ঘৰলৈ গৈ আছে আৰু মোৰ হলে চাইকেলখন চলাই নিবলৈ দিছে কপালেই বেয়া মোৰ ঐ লু আমি বাইক কিনিছো নহয় চাবলৈ নাযাওঁ নেকি অৰে বাপৰে তহঁতেও বাইক কিনিব পৰা হৈ গলি নে বল বল চলাব লাগিব অলপ মোৰ পত্নীয়ে গাড়ীখনক পূজা কৰিলে আৰু বিশ্বকৰ্মাৰ পৰা আশীৰ্বাদ ল'লে বন্ধুসকল বাইক কিনাৰ কাৰণে সৰুকৈ ভোগ এখন দিম গতিকে গাঁৱৰে মানুহ কেইজনমানক মাতি আহোগৈ ৱাও ইমান ধুনীয়া বাইক বল অলপ চলাই আহো এই নালাগে নেকি দেউতাই গালি দিব হেই ভয় পাদুৰা একো নহয় বল বন্ধুসকল যেনে তেনে বহুত দিনৰ পৰা চেষ্টা কৰি কৰি বাইক এখন লৈছিলোঁহে সতাশোৰ কেইটাই পাই বাইকৰ অৱস্থা কাহিল কৰি এতিয়া হস্পিটেললৈ গৈ আছে